নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু অসম চৰকাৰৰ এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ফালৰ পৰা এখন ক্লাৰিফিকেশ্যন অন দ্য ৰি ৰেজিষ্ট্ৰেশ্যন ইন এমপ্লয়মেণ্ট এক্সচেঞ্জ, ইয়াতে আপোনালোকৰ এখন নটিচ দিছে অফিচিয়েলি অসম চৰকাৰৰ ফালৰ পৰা। ইয়াতে কি কি লিখা আছে মই আপোনালোকক জনাই দিম। আৰু ইয়াতে ৰি ৰেজিষ্ট্ৰেশ্যনৰ যিটো ডিটেইলছ আছিলে তাৰ ওপৰতে এখন নটিচ আহিছে। তাৰ আগতে আপোনালোকক বেলেগ দুটামান মই ডিটেইলছ জনাই লওঁ এই নটিচখন দেখুৱাৰ আগতে। আৰু আপোনালোকে যদি এমপ্লয়মেণ্ট এক্সচেঞ্জত ৰেজিষ্ট্ৰেশ্যন বা ৰি ৰেজিষ্ট্ৰেশ্যন কৰিব বিচাৰে, তেতিয়াহ'লে চেয়াৰ চেতু পৰ্টেলটোতে আপোনালোকে কৰিব লাগিব। আৰু অসম চৰকাৰ যিটো চেয়াৰ চেতু পৰ্টেল হয়, তাতে প্ৰায় 334টা কেটেগৰীৰ এপ্লাই হয় বা আবেদন হয় বা বিভিন্ন ধৰণৰ কাম হয়। আৰু তাতে কাষ্ট চাৰ্টিফিকেট, PRCK আদি কৰি ডেথ চাৰ্টিফিকেট, বাৰ্থ চাৰ্টিফিকেট, এমপ্লয়মেণ্টৰ সকলোখিনি কাম হয়। আৰু বাকী যিখিনি চাৰ্ভিচেছ সেইখিনি ধুনীয়াকৈ চলি আছে। মাত্ৰ আপোনালোকৰ যিটো এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন, ৰি ৰেজিষ্ট্ৰেশ্যন এইকেইটা প্ৰচেছত আপোনালোকৰ প্ৰব্লেম হৈ আছে। আৰু আপোনালোকে যেতিয়া চেয়াৰ চেতু অফিচিয়েল ৱেবছাইটটো খুলিব, তেতিয়াই এই নটিচটো আপোনালোকে দেখা পাব। আৰু ইয়াতে উল্লেখ কৰিছে যিসকলে 29 ফেব্ৰুৱাৰী আগতে কমপ্লিট নকৰিলে ৰি ৰেজিষ্ট্ৰেশ্যন, তেওঁলোকে আকৌ কৰিব পাৰিব। তাৰপিছতে আপোনালোকে যদি ইয়াতে আইডি বনায়, তেতিয়াহ'লে আইডিটো বনাব পাৰিব, কাৰণ ইয়াতে বাকীখিনি কাম চাৰ্ভিচ চলি আছে ধুনীয়াকৈ। আৰু এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰি ৰেজিষ্ট্ৰেশ্যন যদি কৰিব বিচাৰে, বহুতে এইটো ফেচ কৰিছে, এপ্লাই উইথ আধাৰ যেতিয়া কৰিব, তাৰপিছতে আপোনালোকৰ আইডিটো লগইন কৰিব। লগইন কৰাৰ পিছতে আপোনালোকৰ ফেচ দেখা পাব, আপোনালোকে দেখা পাব এইটো যিটো গতিকে আপোনালোকৰ অতি সোনকালে এই ৱেবছাইটৰ বা এপ্লাইখিনি আপোনালোকৰ। তাৰপিছতে অসম চৰকাৰ যিটো ক্লেৰিফিকেশ্যন নটিচ আহিছিলে, ইয়াতে উল্লেখ কৰা আছে ডিৰেক্টৰ অফ এমপ্লয়মেণ্ট এণ্ড ক্ৰাফ্টছমেন ট্ৰেইনিং আছাম, যিটো অসম চৰকাৰ এমপ্লয়মেণ্ট ডিপাৰ্টমেণ্ট হয়, তেওঁলোকে এখন এখন নটিচখন দিছে। ইয়াতে উল্লেখ কৰিছে অনলাইন ৰেজিষ্ট্ৰেশ্যন আৰু ৰি ৰেজিষ্ট্ৰেশ্যন ফ্ৰম হুইচ ইজ এভেইলেবল ইন চেয়াৰ চেতু পৰ্টেল। ইয়াতে উল্লেখ কৰিছে যে আমি যিটো ৰেজিষ্ট্ৰেশ্যন আৰু ৰি ৰেজিষ্ট্ৰেশ্যন কৰোঁ অসম চৰকাৰৰ এক্সচেঞ্জৰ পৰ্টেল হয়, সেইটো ৰিডিজাইন কৰি আছে। অৰ্থাৎ আপোনালোকৰ যিটো ৱেবছাইট হয়, সেইটো নতুনকৈ কিবা ডিজাইন কৰিছে, কিবা আপডেট কৰিছে। কাৰণ যেতিয়া 29 ফেব্ৰুৱাৰী দিছিলে, তাৰ 4 দিনমানৰ আগতে গোটেই ৱেবছাইটটো বহুত ট্ৰেফিক হৈছিলে, সেইকাৰণে ডাউন হৈ গ'ল। আৰু OTP নোযোৱা হৈছিলে, সেই OTP নোযোৱা প্ৰব্লেমটো ছল্ভ কৰিবৰ কাৰণে আৰু লগতে কিছুমান তেওঁলোকে ডিজাইন কৰিছে, গতিকে ৰিডিজাইন কৰি আছে বুলি ইয়াতে উল্লেখ কৰিছে। তাৰপিছত আৰু এটা কথা ইয়াতে উল্লেখ কৰিছে, যিহেতু ৱেবছাইটটো ৰিডিজাইন কৰিছে নতুনকৈ, গতিকে আগতেতো কিছুমান কেণ্ডিডেটে ৰি ৰেজিষ্ট্ৰেশ্যন কমপ্লিট কৰিলে, তেওঁলোকৰ কাৰণে কৈছে যে স্পেচিয়েল টাইপ তেওঁলোকৰ ৰেজিষ্ট্ৰেশ্যনৰ যিটো ৰি ৰেজিষ্ট্ৰেশ্যনৰ চাৰ্টিফিকেট বা কাৰ্ড, সেইটো তাতে এভেইলেবল হৈ যাব। আপোনালোকে কোনো ধৰণে ইয়াতে চিন্তা কৰিব নালাগে, আপোনালোকৰ আগৰ ৰেজিষ্ট্ৰেশ্যন বা ৰি ৰেজিষ্ট্ৰেশ্যন কাৰ্ডকেইটা তাতে এভেইলেবল হ'ব, যদি আপোনালোকে 29 ফেব্ৰুৱাৰী আগত কৰিছে। আৰু ইয়াতে উল্লেখ কৰিছে যিসকল কেণ্ডিডেটে 29 ফেব্ৰুৱাৰী আগতে ৰি ৰেজিষ্ট্ৰেশ্যন কৰিব নোৱাৰিলে, তেওঁলোকে 29 ফেব্ৰুৱাৰীৰ পিছতো ৰি ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব আৰু তেওঁলোকৰ কাৰ্ডটো ডাউনলোড কৰিব পাৰিব। আৰু ইয়াতে উল্লেখ কৰা আছে আপোনালোকৰ ৰি ৰেজিষ্ট্ৰেশ্যন কৰাৰ ফলত ষ্টেটাছ, এই গোটেইখিনি চাৰ্ভিচ আপোনালোকে ভালদৰে আপডেট কৰিব পাৰিব। আগতে আপোনালোকৰ গোটেইখিনি ডাটা লোৱা নাছিলে, এবাৰ যদি আপোনালোকে ডিগ্ৰী পাছ কৰিছে, ডিগ্ৰী কি ষ্ট্ৰীমত আছিলে, কি ছাবজেক্ট আছিলে, মেজৰ কি আছিলে, সকলোখিনি আছে। হায়াৰ ছেকেণ্ডেৰী পাছ যদি কৰিছে, কোনটো ষ্ট্ৰীমত কি ছাবজেক্ট আছিলে, গোটেইখিনি ইয়াতে মেনশ্যন কৰা তেওঁলোকে সুবিধা দিছে। তাৰপিছতে আৰু এটা কথা ইয়াতে উল্লেখ কৰিছে, আৰু এই নটিচখনতে আপোনালোকৰ উল্লেখ কৰিছে যে যিহেতু আপোনালোকৰ Grade 3 আৰু Grade 4 অসম চৰকাৰে যিখিনি চাকৰি আছে, তাতে এপ্লাই কৰিবৰ কাৰণে বা অসম চৰকাৰৰ চাকৰিখিনি পাবৰ কাৰণে এমপ্লয়মেণ্ট এক্সচেঞ্জত ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে। সেইটো কথা ইয়াতে উল্লেখ কৰিছে, যদি আপোনালোকে অসম চৰকাৰৰ চাকৰি কৰিবলৈ যায় বা ল'বলৈ যায় এপ্লাই কৰি এক্সাম দিবলৈ, তেতিয়াহ'লে উল্লেখ কৰিছে যে এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে। আৰু ইয়াতে উল্লেখ কৰিছে আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জটো আপোনালোকে 3 বছৰৰ কাৰণে ৰিনিউৱেলৰ ডেটটো পায়। যদি আপোনালোকৰ ৰিনিউৱেলৰ ডেটটো আছে, তেতিয়াও ৰি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব, কাৰণ ইয়াতে বহুতে সোধে যে ৰেজিষ্ট্ৰেশ্যন আমাৰ যিহেতু ৰিনুৱেল ডেট আছে, ৰি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিবনে বা নালাগে। তো ৰি ৰেজিষ্ট্ৰেশ্যন আৰু ৰিনুৱেলৰ ডেট দুটা বেলেগ বেলেগ। এতিয়া যিহেতু অসম চৰকাৰে উল্লেখ কৰিছে যে ৰি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে, যিহেতু আপোনালোকে ৰি ৰেজিষ্ট্ৰেশ্যন কৰিলে আপোনালোকৰ ভাল হ'ব, ইয়াতে সকলোখিনি আপডেট দিব পাৰিব, ছাবজেক্ট ৱাইজ বা এনেকুৱা নতুন নতুন ডিজাইনত আহিছে, আপোনালোকে সেইটো কাৰণে ৰি ৰেজিষ্ট্ৰেশ্যন কৰি পিনি কাৰ্ডটো উলিয়াই ল'ব। কিছুমান ফাংচন ইয়াতে নতুনকৈ এড কৰিছে, তাৰ লগতে আপোনালোকৰ মোবাইল নাম্বাৰটো আহে, গাৰ্জেন নেম আছে, আৰু কোন চনত পাছ কৰিছে, সকলোখিনি ডিটেইলছ ইয়াতে আহে। আৰু ইয়াতে উল্লেখ কৰিছে আপোনালোকে যদি 29 ফেব্ৰুৱাৰী আগতে ৰি ৰেজিষ্ট্ৰেশ্যন কৰিব নোৱাৰিলে, তেতিয়াহ'লেও আপোনালোকে কোনো চিন্তা কৰাৰ কাৰণ নাই। ইয়াতে উল্লেখ কৰিছে যিখিনি কেণ্ডিডেটে এতিয়ালৈকে ৰি ৰেজিষ্ট্ৰেশ্যন কৰিব নোৱাৰিলে, তেওঁলোকে চেয়াৰ চেতু পৰ্টেলত ৰি ৰেজিষ্ট্ৰেশ্যনৰ সুবিধাখিনি
এলাৰ্ম কৰিব বা 29 ফেব্ৰুৱাৰী পিছতো ৰিজেকশ্যন কৰিব পাৰিব। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি নটিছখনৰ সেইটোৱে উল্লেখ কৰিছে। যদি আপোনালোকৰ ৱেবছাইটটো খোল খাব আপোনালোকক আকৌ পুনৰ ইনফৰ্ম কৰা হ'ব। লগতে আমাৰ যিখিনি হোৱাটছআপ গ্ৰুপ আছে ডিছক্ৰিপশ্যনৰ লিংক আছে, মেল আৰু ফিমেল বেলেগ বেলেগ হোৱাটছআপ গ্ৰুপো আছে, তাত আপোনালোকে জইন কৰিব পাৰিব আৰু যিকোনো ধৰণৰ আপডেট আপোনালোকে সেই হোৱাটছআপ গ্ৰুপবিলাকত পাব পাৰিব। কিবা সুধিবলৈ থাকিলে কমেণ্ট কৰিব পাৰে। যদি কোনোবা কেণ্ডিডেটে এপ্লাই কৰিব বিচাৰে ডিছক্ৰিপশ্যনত থকা হোৱাটছআপ নাম্বাৰ ডাইৰেক্ট মেছেজ কৰিব পাৰে, বা কিবা ডিটেইলছ সুধিবলগীয়া থাকিলেও তাতে মেছেজ কৰিব পাৰে। তেতিয়ালৈ ইমানেই, ধন্যবাদ।